हेलो गाइस स्वागतम जनाइছো মোৰ সঞ্জয় ইউটিউব চেনেললৈ পোনপ্ৰথমে আপোনালোকক বহুত মৰম স্নেহ পাই আপোনালোকলৈ বহুত ধন্যবাদ জনাইছো আৰু লগতে আপোনালোকৰ পৰা এনেকৈ মৰম স্নেহ পাই থাকিম বুলি আশা ৰাখিছো আহক আজি ভিডিঅ'টো আৰম্ভ কৰো আজি আপোনালোকক মই এক্সেলত কেনেকৈ বিল বনাব লাগে সেইটো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাব গৈ আছো আহকচোন ভিডিঅ'টো আৰম্ভ কৰো হে গাইস আপোনালোকক মই প্ৰথমে বিলখনৰ ফৰমেটটো ডিজাইন কৰি দেখুৱাই লৈছো এইটো ডিজাইনেই মই আপোনালোকক প্ৰথমৰ পৰা দেখুৱাম আৰু এই বিলখনৰ বনাওতে কি যোগ কৰিব লাগে হেবোৰ মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম ফাৰ্ষ্ট ৰক আমি পাঁচটা সেলক সিলেক্ট কৰিম তাৰ পাছত ইয়াক আমি মাৰ্জ কৰিম হোম ট্যাপ কৰি মাৰ্জ সেন্টাৰক ক্লিক কৰিলে সেন্টাৰ মাৰ্জ হৈ যাব আৰু ইয়াতে মই কোম্পানীটোৰ নাম লিখিম তাৰ পাছতেই মই সেকেন্ডটো সেল মাৰ্জ কৰিম আৰু ইয়াত মই কোম্পানীটো এড্ৰেছটো লিখিম ইয়াৰ পাছতেই মই 3 নম্বৰ সেলক মাৰ্জ কৰিম আৰু ইয়াৰ মই লিখিম বিল ইনভয়েস তাৰ পাছত মই তলৰ সেলটো ক্লিক কৰি ইয়াত লিখিম বিল নম্বৰ তাৰ পাছত মই লিখিম নেম অফ আইটেমছ ইয়াত মই সেলটো এডজাস্ট কৰি লম ইয়াত আকৌ ডাবল ক্লিক কৰিলে অটো এডজাস্ট হ'ব তাৰ পাছত লিখিম ৰেট তাৰ পাছত কোৱান্টিটি আৰু লাষ্টত মই লিখিম এমাউন্ট ইয়ালৈকে বিল হেন্ডিংটো কমপ্লিট হৈ গ'ল ইয়াৰ পাছত অলপ ডেকোৰেট কৰিম ইয়াৰ 2 নম্বৰ সেলক অলপ সাইজটো সৰু কৰি দিম ইয়াৰ পাছতে কোম্পানীটো যেটো নাম আছে সেইটো ডাট কৰিম আৰু বিল ইনভয়েসটো ডাট কৰি দিম তাৰ পাছত আমি সিলেক্ট কৰিম সিলেক্ট কৰাৰ পাছত বৰ্ডাৰলৈ গৈ অল বৰ্ডাৰ সিলেক্ট কৰি দিম তেতিয়া বিলখনৰ আকৃতিটো হৈ যাব তাৰ পাছত বিল নং নেম আইটেমছ ৰেট কোৱান্টিটি এমাউন্টটো সিলেক্ট কৰি অলপ ডাট কৰি দিম ইয়াৰ পাছতে সেলখন অলপ এডজাস্ট কৰি লম তাৰ পাছত আমি স্টাৰ্ট কৰিম প্ৰথমতে আমি বিলখনৰ নম্বৰ লিখিম তাৰ পাছত নেম অফ আইটেমছ মানে বস্তুৰ নাম তাৰ পাছত ৰেট লিখিম আৰু কোৱান্টিটি লিখিম এনেকৈ বিলখনৰ সকলোখিনিৰ লিখি কমপ্লিট কৰি ল'ব লাগিব মই অলপ ভিডিঅ'টো ফৰগেট কৰি দিছো আৰু এতিয়া আমি সকলো এমাউন্ট ক্যালকুলেট কৰিম চাই থাকিব এমাউন্টটো ক্যালকুলেট কৰিবৰ বাবে প্ৰথমতে আমি বহাম ইকুৱেল চিন তাৰ পাছত ৰেডত যেটো সেল আছে তাত গৈ আমি সিলেক্ট কৰিম তাৰ পাছত কোৱান্টিটিটো সিলেক্ট কৰিম সিলেক্ট কৰাৰ পাছত এন্টাৰ কৰিলে এমাউন্টটো পাই যাম বাকিবোৰ ক্যালকুলেট কৰিবৰ বাবে আমি ড্ৰাগ এণ্ড ড্ৰপ ফৰমেটটো ইউজ কৰিব লাগিব এটো কৰিলে সকলো এমাউন্ট কম সময়তে এমাউন্টটো পাই যাম ইয়াৰ পাছত আমি সকলো এমাউন্টৰ টোটেল উলিয়াম ইয়াৰ কাৰণে আমি তলৰ কেইটামান সেল সিলেক্ট কৰিম সিলেক্ট কৰাৰ পাছত বৰ্ডাৰলৈ গৈ অল বৰ্ডাৰ ক্লিক কৰিম ক্লিক কৰাৰ পাছত প্ৰথম সেল ঘৰ মাৰ্জ কৰি ইয়াত লিখিম টোটেল আৰু তাৰ পাছত নেক্সটত লিখিম নেক্সট সেল ঘৰত লিখিম সেম প্ৰসেস ইউজ কৰি মাৰ্জ কৰিম ইয়াত লিখিম জিএসটি 15% তলৰ লাইনটো মাৰ্জ কৰি ইয়াত আকৌ লিখিম গ্ৰেণ্ড টোটেল এতিয়া অলপ এডজাস্ট কৰি লম ইয়াৰ কাৰণে আমি হোম ট্যাপৰ অটোসাম এই হোম ট্যাপখনৰ অটোসামলৈ গৈ ক্লিক কৰিলে ফৰ্মুলা আহি গ'ল এইজনে অটোসাম ফৰ্মুলা আহি গ'ল এতিয়া এন্টাৰ কৰি দিলে আমি টোটেল এমাউন্টটো পাই যাম আমি এন্টাৰ কৰি দিলো টোটেল এমাউন্টটো পাই গলো এতিয়া আমি জিএসটি উলিয়াবৰ বাবে প্ৰথমতে ইকুৱেল চিন বহাম ইকুৱেল চিন বহাৰ পাছত টোটেল এমাউন্টটো ক্লিক কৰি তাৰ পাছত ইনটু 15/100 এই তাৰপাছত আমি এন্টাৰ কৰি দিলে জিএসটি টো ওলাই যাব
এই 15টো দিয়াৰ কাৰণে 50% কাৰণে 15/100 হৈ গ'ল। ইয়াৰ পাছতে আমি গ্ৰেণ্ড টোটেল উলিয়াবৰ বাবে ইকুৱেল চিন তাৰ পাছত টোটেল এমাউণ্টটো চিলেক্ট কৰি মাইনাছ GST এমাউণ্ট চিলেক্ট কৰি এণ্টাৰ কৰি দিলে গ্ৰেণ্ড টোটেল ওলাই যাব। এতিয়া আমাৰ সম্পূৰ্ণ কেলকুলেশ্যন হৈ গ'ল। এতিয়া অলপ বিলখন ডেক'ৰেশ্যন কৰিম। প্ৰথমতে আমি টোটেল GST গ্ৰেণ্ড টোটেল এইকেইটা চিলেক্ট কৰি অলপ ডাঠ কৰি দিম। ইয়াৰ পাছতেই বিল নং নেম অফ আইটেমছ চিলেক্ট কৰি এটা বেকগ্ৰাউণ্ডৰ কালাৰ দি দিম। বেকগ্ৰাউণ্ড কালাৰ দিবৰ কাৰণে ইয়াত কালাৰ গৈ বেকগ্ৰাউণ্ড দিব লাগিব। এতিয়া হৈ গৈছে। এই ভিডিঅ'টো মই আপোনালোকক এক্সেলত বিল কেনেকৈ বনোৱা হয় কমপ্লিট ষ্টেপ বাই ষ্টেপ দেখুৱাই দিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এটা শ্বেয়াৰ কৰি দিব। থেংক ইউ।